আমার বউ হবার কারণে গাইছে প্রথম গানে গেছে রে আজি আমগুৰিত ইংলিছ অফিচত মনেদৰে মানুহ আহি ইয়াত ঠাহ খাই পৰিছে এয়া হৈছে আমগুৰিৰ পৰিৱেশ কাক আমন্ত্ৰণ জনাম এইবাৰ ৰাইজ প্ৰাণদীপ মইনাসকল সাজু তেনে আহক আমি আমাৰ মৰমৰ শিল্পী প্ৰাণদীপক স্বাগতম জনাইছো মঞ্চৰ মাজলৈ তিৰিলি এটা ডাঙৰকৈ প্ৰাণদীপ ভোগালী বিহুত পাম সেই ভোগালী বিহুত লগ পোৱা যোৱা বছৰ এবছৰৰ মূৰত পুনৰ লগ পাইছো একেটা অনুষ্ঠান খুব ভাল লাগিছে ইমান এটা ব্যাপক আয়োজন কৰিছে এই কোমোৰাটো দেখিছানে অকণমান যদি আপুনি আঁতৰি কোমোৰাটো হয় এই কোমোৰাটো তোমাৰ কাৰণে উদযাপন কমিটিয়ে ৰাখিছে লগত হাঁহো আছে ভিতৰত হাঁহ ক'ত আছে উদযাপন কমিটিয়ে হাঁহো কোমোৰাৰ লগত হাঁহ ৰান্ধি তোমাক খুৱাব একদম ভাল লাগিব ন ঠিক আছে তেতিয়াহ'লে ৰাইজক আমি ভাল লগাওঁ এয়া মৰমৰ শিল্পী প্ৰাণদীপ জুই সকলো সাজু হৈছে জুইৰ কাৰণে ঠিক আছে বহুত বহুত ধন্যবাদ তোকে পোনপ্ৰথমে সমূহ উপস্থিত এজন মোৰ আন্তৰিক শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ এটা চিঞৰ বিচাৰিছোঁ আচলতে মই একেবাৰে ঘৰুৱা ল'ৰা হিচাপে আহিছোঁ গাটো অলপ বেয়া তথাপিও উপস্থিত হ'লোহি কিমান গাব পাৰি মই নাজানো গতিকে আপোনালোকে মোৰ লগত সহযোগ কৰিব বুলি আশা কৰিছোঁ আৰু ইমানখিনি ৰাইজ উপস্থিত হৈ আছে ইমান ঠাণ্ডাটো আপোনালোকে নিজৰ কাৰণে এটা সুখী হ'লে ভাল লাগিব বহুত ধুনীয়া এতিয়া কি শুনিব শুনা পোৱাহি নাই কনেং এইফালে মইনা তুমি জুই বুলি কৈছে এইফালে কনেং বুলি কৈ আছে তাৰপিছত ধুনীয়া ছোৱালীক কোনে বেয়া পায় হয়নে ধুনীয়া ছোৱালীক বাৰু কোনে বেয়া পায় আপোন ভাবি সপোন দেখো নধৰি ঠিক আছে এটা চিঞৰ হ'ব লাগে একেবাৰে আমগুৰিত আজি ছোৱালী সংখ্যাটো বেছি নি বাৰু ডেকাবিলাক ক'ত আছে আমাৰ কমিটি ডেকাসকলটো ইয়াতে আছে বাকী ডেকাবিলাক ক'ত আছে এইফালে মাৰবিলাক নাই যে আপোনালোকৰ
খবৰ খাতি নিদিলি আজলো যায় গাব লাগে আজলো যায় কেতিয়ানো ধৰি যাতে দিলি তোমায় পিছে বেয়া ঘূৰি আছো আলি তোমাৰ আপন ভাবি সপোন দেখো নধৰি বিদায় বৰষুণ আহিব
বসন্তৰ আকাশলে ঘন গিৰি গিৰণি কিছুদিন চলকি নচি পখিলি বজালো জুৰি জুৰি বজালে হিংসা পৰি সজালো চিৰিকটি তুলিছে শিপিননি ঢোলপেপা গগনাই জগাইলো ভকতনি ভুতলিৰ ভুৱনি আমাৰে ঐ নাচনি পখিদা হৈ উদাতে নৈদা পাদতে ভনিৰু নেজু ঐ নাদায়ন হিমজু ভনিৰু নেজু এটাতে ললে খুদুৱাই বাকে ভনিৰু নেজু ভাষা কথা কোৱাছো তোমানো মৰমীয়া গো এলপিৰি জাতি ভনিৰু নেজু চিনিব দুৱাৰি ভনিৰু নেজু কথাও নেপাওঁ আকে ভনিৰু নেজু ভাষা কথা কোৱাছো তোমানো মৰমীয়া গো তোমানো মৰমীয়া গো কিন্তু আজি গীতৰ সোৱাদ লওঁ ঠিক আছে ধন্যবাদ তেতিয়া আহক প্ৰিয় দৰ্শক উপভোগ কৰোঁ নীলাম্বিকাৰ গীত ঠিক আছে জালুক গাঁওবাসীলৈ ভোগালী বিহুৰ আন্তৰিক শ্ৰদ্ধা আৰু গৌৰৱ জনাইছো মই একেবাৰে নতুন হয় মৃদুলদাক ধন্যবাদ জনাইছো উদ্যাপন সমিতিক ধন্যবাদ জনাইছো ইমান মৰম লগা এটা অনুষ্ঠানত নিমন্ত্ৰণ জনোৱাৰ বাবে যোৱা বছৰ এটা গীত কৰিছিলো এই বছৰে আপোনালোকে খুব বেছি মৰম দিছিলে ছোৱালীবোৰে যদি জানে মোৰ লগত সকলোৱে গাবই হয় একেলগে গীতটো গাই যেতিয়া বিহু আহে কোনোবাই কৈ পঠাইছে নেকি তাক গৈ বেছি উৎপাত নকৰিবি কিন্তু বহা জেগাতে বহি থাকিবি কৈছে নি সেইবোৰ বাদ দিয়ক উঠি দিয়ক সকলোৱে আমাৰ বৌসকলৰ কাৰণে গাই দিছো নাচিবনে সকলোৱে আজিকালি বৌহঁতক কৈছো আমাৰ ছোৱালীবোৰক চোৱাতকৈ আমাৰ বৌহঁতক বেছিকে চাই কিয় বাৰু ল'ৰাবোৰ কি হৈছে আমাৰ বৌহঁতৰ অৱস্থাবোৰ কি হয় কওকচোন ঘৰত এখন কাজিয়া হয় হয়নে নহয় এই খুঁটাটোৰ চাইডৰ ল'ৰাখিনি এই খুঁটাটোৰ কাষতে কোন হেইজন এই টিক টিক মাৰিছে চকু আমাৰ বৌসকলে কৈছে দেখিলে কিবা খনে হ'ব
আজিকালি ল'ৰাবোৰ নেৰেলাছে পেটা এই ছুটি নহল পাবলে ঠাণ্ডা লগাই আছে শুনিবা
অসমীয়া জাতিটোৱে গঠিত হৈছোঁ নানা জাতি জনজাতি জনগোষ্ঠীৰে ৰাভা তিৱা বড়ো মিচিং দেউৰী সোণোৱাল কছাৰী চাহ জনগোষ্ঠী ইত্যাদি বিভিন্ন জাতি জনগোষ্ঠীৰে আমি অনৈক্যৰ মাজেৰে ঐক্যৰ বাৰ্তা দি আহিছোঁ আৰু এয়া হৈছে অসমীয়াৰ ৰং অসমীয়া জাতিৰ ৰং আৰু এয়া ভোগালী বিহুৰ ৰং অসমীয়াৰ বাপতি সাহোন বিহুৰ ৰং আমি আটাইকেইগৰাকী শিল্পীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ শিৱসাগৰ ষ্টেপ অফ ডান্স স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ঠিক আছে গীত গাব লৈছোঁ হয় বুলি ইমান লাহেকে কৈছে মাছে মাৰিবলৈ গৈছিলো মাছত পালো শিঙি ঘলাই অহা এতিয়া কি শুনিব কনেকটো মই অলপ পিছত গাই দিম মই গাব লৈছোঁ মই নে তুমি যি আপোনালোকৰ ঠাণ্ডা লাগিছে নেকি মাতবিলাক কি হয় আপোনালোকৰ যিহেতু বিহু আহি আছে মাতবিলাক অলপ ডাঙৰকে লাগে Tu quer sair do bonsai? Eu digo me de que আপোনালোকে এনেকুৱা কেতিয়াবা হয়নে কাৰোবাৰ প্ৰেমত বহুত বেছিকৈ পৰা হয় ভাল পোৱাজনৰ কথা বেছিকৈ ভাবি কেতিয়াবা ৰাতি টোপনি নাহে হয়নে এনেকুৱা সকলোৰে হয় এনেকুৱা নহয় বুলি কৈ লাভ নাই সকলোৰে হয় কিন্তু কৰো tu quer sair? Pode não me deixe ora tipo pode não é kudala janu usumanu bojo tudo fagorie ka everybody hey man কমকে মাতটো লাগে নহ'ব ডাঙৰকে লাগিব
জোৰটো লাগি থাকিলে ভাল লাগিব হয় দেই নহ'লে ঠাণ্ডা ঠাণ্ডা লাগি থাকিব ঠিক আছে এতিয়া হাত চাপাত গাই যাম দেই হাত চাপাই দিব জানো দেই একেলগে যদি হাত চাপাই দিয়ে ফালে একেলগে যদি হাত চাপাই দিয়ে এইফালে আমাৰ খুৰী হওক হাত চাপাই দিয়ক ভাল লাগিব ইমান ধুনীয়া কুকুৰে খৰজিলে বগাকৈ তালতে লাজৰে ধেমালি মই আচলতে সদায় গান গাই থাকোঁ আজি আপোনালোকে যদি মোৰ লগত গাই ভাল লাগিব অলপ পিয়ানোটো শুনা নাই মই তোমালোকে গাবা একেলগে হাত চাপি একেলগে আপোনাৰ জোচ লাগে চিঞৰ লাগে এতিয়াহে ভাল লাগিছে ঠিক আছে এতিয়া আৰম্ভ কৰিছোঁ -1 তাৰপিছত
যাবি তই বুকুৰে কলে তোকে বৰ ভাল পাওঁ মই। এই গানটো প্ৰথমবাৰ কাৰণে গাইছো দে আজি আমগুৰিত ৰিলিজ হোৱাৰ পিছত, গতিকে সহযোগ কৰিব আপোনালোকে। নাচনীবিলাক আছেনে? ভাগৰ লাগিছে নেকি? টোপনি লাগিছে নেকি? মোৰ মৰমৰ সঁচা তোলৈ নাচা কেতিয়া হবি পোৱালীকেইজনী অথনিৰ পৰা বৰ ধুনীয়াকৈ গাই আছে না, চবৰে ভালে পাই সিহঁতে কাৰণে। অ মোৰে কলে পাহৰি নাযাবি তই বুকুৰে কলে তোকে বৰ ভাল পাওঁ।